বন্ধন ব্যাংকৰ পৰা লোন লৈ স্বাৱলম্বী দুই পৰিয়াল প্ৰথমে 20,000 টকাৰ লোন লৈ আৰম্ভ কৰিছিল গেলামালৰ দোকান স্বাৱলম্বী হোৱা দুই পৰিয়ালৰ ঘৰ কাহিলিপাৰা আৰু সোনাইখুলি হিৰিমবাপুৰ ঋণ লৈ উপাৰ্জনৰ পথ মুকলাইছে এই দুই পৰিয়ালে এতিয়া তেওঁলোকে লোৱা ঋণৰ পৰিমাণ 1,00,000 টকা আমি পুনৰ জনাইছো বন্ধন বেংকৰ পৰা লোন লৈ স্বাৱলম্বী হৈছে দুটাকৈ পৰিয়াল প্ৰথমে 20,000 টকাৰ ঋণ লৈ আৰম্ভ কৰিছিল গেলামালৰ দোকান স্বাৱলম্বী দুই পৰিয়ালৰ ঘৰ কাহিলিপাৰা আৰু সোনাইখুলিৰ হিৰিমবাপুৰ ঋণ লৈ উপাৰ্জনৰ পথ মুকলাইছে পৰিয়াল দুটাই এতিয়া তেওঁলোকে লোৱা ঋণৰ পৰিমাণ হৈছেগৈ 1,00,000 টকা মই 2009 চনৰ পৰা বন্ধন বেংক লৈছোঁ বন্ধন বেংকৰ ঋণ লৈছোঁ আৰু সেই বন্ধন বেংকৰ ঋণ লৈ মই ঘৰখনো চলাইছোঁ লগতে এখন দোকানো সেই কৰিছোঁ পৰিয়ালটো বন্ধন বেংকৰ ঋণ লৈ মই বহুত সহায় পাইছোঁ ল'ৰা ছোৱালী পঢ়াৰ ক্ষেত্ৰতো সহায় কৰি পাইছোঁ আৰু এনেকৈ যদি বন্ধন বেংকৰ ঋণবিলাক দি থাকে আমাক আমি আগন্তুক ল'ম বুলি আশাবাদী মই 2012 চনৰ পৰাই লৈছোঁ বা 11-12 বছৰ হ'ল লোৱা প্ৰথমতে 20,000 লৈছোঁ 20,000ৰ পৰা এতিয়া 1,00,000লৈকে ল'লোঁ দোকানখন বহুত সৰু আছিল আগতে এতিয়া মানে বন্ধনটো লৈ আগুৱাই গৈছোঁ আৰু লাহে লাহে আৰু সেনেকৈ আগ হেৰি মানে বন্ধনে আগবঢ়াই যাব বুলি আশা ৰাখিছোঁ